আজিকালি কংগ্ৰেছ দলে কিবা এটা কথা ক'লে তেওঁলোকে ৰিণিকী ভূঞাৰ নামটো টপ কৰিবলৈ আৰম্ভ কৰে ভাত খাওঁতেও ৰিণিকী ভূঞাক দেখে শুবলৈ যাওঁতেও ৰিণিকী ভূঞাক দেখে মই যোৱা কালি হাঁহি হাঁহি এটা কথা কৈছিলো যে ৰিণিকী ভূঞাৰ যিমান কিবা কিবি যি কৰিছে তেওঁ গোটেইখিনি উইল কৰি যাব যাতে ইয়াৰ অধিকাৰী অসমৰ ৰাইজ হয় এতিয়া এজন বিধায়কে কৈছে উইলখন দেখুৱাব লাগে মানুহৰ মৃত্যুৰ আগতে কোনোবাই উইল চাই নেকি জীয়াই থকা অৱস্থাত যদি কোনোবাই উইলখন ৰাজহুৱা কৰে তেওঁ মনে মনে উইলখন পৰিৱৰ্তনো কৰি দিব পাৰে উইলৰ নিয়মেই হৈছে যে উইল মানুহে মৃত্যুৰ পিছত চাই উইল মানুহে মৃত্যুৰ আগত নাচায় এতিয়া যোৱাকালি মই এটা কথা কৈছিলো যে ৰাজনীতি কৰা মানুহসকলে আমি যদি কিবা জীৱন কালত কিবা কৰিছো আমিতো ৰাইজক দি থৈ যাব পাৰো হজৰত মহম্মদৰ এটা কথাই মোৰ জীৱনক বহুত ধৰণে প্ৰভাৱিত কৰে যে কাৰোবাক মিঠাই খাবলৈ হাক দিয়াৰ আগতে আমি নিজে মিঠাই খোৱাটো বন্ধ কৰিছো নে নাই ৰাতিপুৱাৰ পৰা কংগ্ৰেছ দলৰ প্ৰেছিডেণ্টসকলে কংগ্ৰেছ দলৰ প্ৰাক্তন মন্ত্ৰীসকলে অখিল গগৈ ডাঙৰীয়াই কৈ আছে নহয় নহয় সোনকালে সোনকালে দি দিয়ক আপোনালোকৰ কথামতে কাম কৰিম কিন্তু আপোনালোকে মোক মিঠাই খাবলৈ হাক দিয়াৰ আগতে নিজে মিঠাই খোৱা বাদ দিলে নে নাই আপোনালোকৰ কোনটো সম্পত্তি ৰাইজৰ কাৰণে দিব সিদ্ধান্ত ললে নে অৰ্কিড পাৰ্কখন কেতিয়া ৰাইজক গতাই দিব তাৰ সিদ্ধান্ত ললে নে একোটা গড়ৰ শিঙৰ মূল্য গ্ৰে মাৰ্কেটত এক কোটিৰ পৰা দুই কোটি টকা কংগ্ৰেছৰ দিনত মৃত্যু হোৱা প্ৰতিটো গড়ৰ টকাবোৰ ক'ত গৈছিল সেই টকাবিলাকেৰে হোৱা সম্পত্তিসমূহ এতিয়া আপোনালোকে ৰাইজৰ ওচৰত দিবনে নিদি তাৰ উত্তৰ আমি নিদিওঁ আজি মই গৌৰৱেৰে সৈতে কওঁ মোৰ পত্নী বুলি নহয় আজি সকলোৱে লগ হৈ এখন অনাথ আশ্ৰম চলাই আছে এটা দিব্যাংগ শিশুৰ বিদ্যালয় এখন চলাই আছে এটা চিলড্ৰেন লাইব্ৰেৰী চলাই আছে কেইদিনমান আগতে চাই বাবাৰ মন্দিৰ এটা স্থাপন কৰিছে অহা মাহত মোৰ মাৰ এডোখৰ মাটি আছিলে গুৱাহাটীৰ জু ৰোডত মায়ে কিনি থৈ যোৱা আজি মই কিনা নহয় দেউতা জীয়াই থাকোঁতে কিনা সেই মাৰ মাটিডোখৰতো মই এটা ভগৱান শিৱৰ মন্দিৰ স্থাপন কৰিব খুজিছো কাৰণ মই বিশ্বাস কৰো খালি কাপোৰ নিপিন্ধাকৈ আহিছো আৰু কাপোৰ নিপিন্ধাকৈয়ে গুচি যাব লাগিব খালি মই এটাই আহ্বান জনাম যে যিসকলে আজি মোৰ পিছত লাগি আছে তেওঁলোকে অলপ সাহস দেখাওক তেওঁলোকেও নিজৰ নিজৰ দান বৰঙণি কৰক ৰাজনীতি কৰা ব্যক্তিসকলে সকলোৱে যদি ৰাইজৰ কাৰণে দুটা টকা দিয়া আৰম্ভ কৰে আমাৰ সমাজখন কিমান সুন্দৰ হব কালি তেখেতে স্পষ্টকে কৈছে যে অখিল গগৈয়ে কাজিৰঙা অৰ্কিড পাৰ্কখন কেতিয়াকে ৰাজহুৱা কৰিব যেতিয়া তেওঁ স্পেচিফিক প্ৰশ্ন এটা কথা এটা সুধি কৈছে তেতিয়াহ'লে ডেফিনেটলি মই তাৰ উত্তৰ দিব লাগিব তেখেতে কালি কৈছে যে এজন বিধায়কে দুবছৰ মোক শুবলৈ দিয়া নাছিল যে সেই গাড়ীখন আপুনি কিয় লব অখিল গগৈৰ কথা কৈছে আপোনালোকে সকলোৱে জানে যে দুহেজাৰ আহ নে দহ চনত আমি হিমন্ত বিশ্ব শৰ্মাৰ এখন বিশেষ গাড়ী সম্পৰ্কে তেখেতৰ ঢেৰ গাড়ী আছে সেইটো বেলেগ কথা এখন বিশেষ গাড়ী সম্পৰ্কে আমি প্ৰশ্ন কৰিছিলো আমি সেইটো সন্দেহ ব্যক্ত কৰিছিলো আৰু সেই সময়ত বহুত ডকুমেণ্ট দেখুৱাই কৈছিলো যে হিমন্ত বিশ্ব শৰ্মাক সেই সময়ৰ উত্তৰ কাছাৰ কেলেংকাৰীৰ এহেজাৰ কোটি টকাৰ কেলেংকাৰীৰ মূল খলনায়ক খানে সেই গাড়ীখন হিমন্ত বিশ্ব শৰ্মাক দিছে বুলি আমি কৈছিলো তেতিয়া তেতিয়া কথা আছিলে দেই তেতিয়া সেই কথাটো হৈছিলে আৰু আপোনালোকে নিশ্চয় জানে যে সেইটোক লৈ যথেষ্ট হুলস্থুল হৈছিলে সেই গাড়ীখনৰ তথ্য ওলোৱাৰ কাৰণে সেই সময়ত নিউজ লাইভৰ অফিচতেই তেখেতৰ পত্নী আমাৰ সন্মানীয় বৌ সকলোৰে বাইদেউ চিনিয়ৰ কটন কলেজত ৰিণিকি ভূঞা ডাঙৰীয়ানীক সেইদিনা যেতিয়া মই সেই গাড়ীখনৰ কাগজখিনি উলিয়াই দিছিলো সেইদিনা তেখেত নিউজ লাইফতে চৈছিলে তাৰপিছত সেই গাড়ীখন লুকুৱাই ৰাখিছিলে বহুত দিন ধৰি আৰু তাৰপিছত সেই গাড়ীখন বিক্ৰী কৰিহে যেনে তেনে তেওঁ পৰিত্ৰাণ পাইছিলে আপোনালোকৰ সন্মুখত অসমৰ মুখ্যমন্ত্ৰীয়ে কৈছে যে অখিল গগৈয়ে কাজিৰঙা অৰ্কিড পাৰ্কখন কেতিয়া ৰাজহুৱা কৰিব কৈছে তেখেতক দেখুৱাব খোজো যে ইতিমধ্যে কাজিৰঙা মই আপোনালোকক কাগজ দি দিম এইখন আপোনালোকে চাওক এইখন হল ষ্টেট গভমেণ্টৰ অসম চৰকাৰৰ কঅপাৰেটিভ ডিপাৰ্টমেণ্টৰ চাৰ্টিফিকেট যে কাজিৰঙা অৰ্কিড পাৰ্ক এখন ৰাজহুৱা অনুষ্ঠান সমবায় মাইন এণ্ড চিগনেচাৰ ৰেজিষ্টাৰ অফ কপাৰিটিভ চচাইটি খানাপাৰা গুৱাহাটী ওঠৰ বাৰ দুহেজাৰ পোন্ধৰ ওঠৰ বাৰ ওঠৰ ডিচেম্বৰ দুহেজাৰ পোন্ধৰ তাৰিখৰ দিনা কাজিৰঙা জাতীয় অৰ্কিড আৰু জৈৱ বৈশিষ্ট উদ্যানখন ৰাজহুৱা প্ৰতিষ্ঠান ৰূপে অসম চৰকাৰৰ সমবায় বিভাগত পঞ্জীয়ন কৰা হৈছে এতিয়া মই অসমৰ মুখ্যমন্ত্ৰীক সুধিম অসমৰ মুখ্যমন্ত্ৰীক সুধিম যে অসমৰ মুখ্যমন্ত্ৰীৰ অকল মোৰ হাতত থকা এই মুহূৰ্তত বহুত কাগজ আছে তেখেতৰ মাটি বাৰীৰ মোৰ ওচৰত কেইবাটাও ফাইল আছে চব বিলাকৰ মই মাটিৰ পট্টা পৰ্যন্ত চব উলিয়াই থৈছো মানে জমাবন্দী কপি পৰ্যন্ত একদম থাক ঠাক হিচাপত উলিয়াই থোৱা আছে মোৰ জমা আছে মই সেইবিলাক নাযাওঁ মাত্ৰ অসমৰ মানুহে চিনি পোৱা যিকেইটা বস্তু তেখেতৰ পৰিয়ালৰ সেই বস্তুকেইটা কোনদিনা মইতো এইটো পোন্ধৰ চনতে কৰিয়ে দিলো ৰাজহুৱা এতিয়া তেখেতে মৰাৰ পাছত কৰিব নে কোনদিনা কৰিব মই অকল এতিয়ালৈকে অসমৰ মানুহে জনা তেখেতৰ সম্পত্তি কেইটাৰ নামটো প্ৰথমতে গাই লৈছিল অসমৰ মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ নামত থকা বাগান কাঞ্চনজুৰি চাহ বাগিচা কাজিৰঙা নগাঁও ডিষ্ট্ৰিক পৰে ৰাধা কৃষ্ণ চাহ বাগিচা আমাৰ সৰু পথাৰ আৰু তিনিচুকীয়াৰ চানমাৰী চাহ বাগিচা মই বাকী বিলাকৰ কথা নকওঁ দেই এই তিনিখন চাহ বাগিচা যেনেকৈ আমি অৰ্কিড পাৰ্কখন ৰাজহুৱা কৰি দিলো কোনদিনা কৰিম এতিয়া এই প্ৰশ্নটোৰ উত্তৰ লাগে নাম্বাৰ ওৱান নাম্বাৰ টু তেখেতৰ সংবাদ মাধ্যম মেডিয়া হাউচ যিকেইটা আছে মই এটা এটাকে গাই দিছোঁ নিউজ লাইভ নাম্বাৰ ওৱান তেখেতেই কৈছে যে আটাইতকৈ বেছি চলা চেনেল নিউজ লাইভ নিয়মীয়া বাৰ্তা বাতৰি কাগজ এখন ৰং চেনেল আইনা নামৰ এখন আলোচনী ইন্দ্ৰধনু ৰামধেনু আৰু বাৰ ওঠৰ এই সাতটা সংবাদ মাধ্যম এইটো ৰাজহুৱা কৰি দিলো নিউজ লাইভে অকলে এতিয়া মালিকৰ কথাই দেখুৱাই থাকে যিদিনা ৰাজহুৱা হৈ যাব তেতিয়াহলে সি নিৰপেক্ষ হৈ যাব অসমৰ কাৰণে কিমান উপকাৰ হব চৰাট ধুনীয়া উপকাৰী কাম এটা হৈ যাব গতিকে মই অনুৰোধ কৰিছো যে এই সাতটা সংবাদ মাধ্যম নিউজ লাইভ নিয়মীয়া বাৰ্তা ৰং চেনেল আইনা ইন্দ্ৰধনু ৰামধেনু আৰু বাৰ কথা টাইমেট আঠ নম্বৰটো টাইমেট এইটো থাকি গৈছে টাইমেটটো বহুত তিনি নম্বৰ মুখ্যমন্ত্ৰী হোৱাৰ পাছত তেখেতৰ চাৰিটা ডাঙৰ পাঁচটা ডাঙৰ প্ৰপাৰ্টি হৈছে মুখ্যমন্ত্ৰী হোৱাৰ পাছত তাৰ ভিতৰত আছে বন্দা ইণ্টাৰনেশ্যনেল বন্দা ইণ্টাৰনেশ্যনেল এখন ইণ্টাৰনেশ্যনেল স্কুল অসমৰ চাগে বা উত্তৰ পূৰ্বাঞ্চলৰ চাগে প্ৰথম ইণ্টাৰনেশ্যনেল কোৰ্চ আই বিথম চাগে ইণ্টাৰনেশ্যনেল কোৰ্চ থকা স্কুলখনৰ নাম বন্যা ইণ্টাৰনেশ্যনেল সেইখন কেতিয়া ৰাজহুৱা গ্ৰীণ ৰিজৰ্ট অসমৰ চাগে আটাইতকৈ দামী ৰিজৰ্ট যত মানে এক ৰাতি থাকিবৰ কাৰণে পঞ্চাছ হাজাৰ নে ষাঠি হাজাৰ টকা লাগে এক ৰাতি থাকিবৰ কাৰণে কিনো পাই পঞ্চাশ হাজাৰ মই নাজানো এক ৰাতি থাকিবলৈ হলে পঞ্চাছ হাজাৰ ন তাতকে বেছিও আছে সপাই আছে বস্তুখিনি বানী গ্ৰীণ ৰিজৰ্ট এইটো চি এম হোৱাৰ পাছত পৰিছে মেকডোনাল্ড ফ্ৰেঞ্চাইজি মেকডোনাল্ডৰ এটা ফ্ৰেঞ্চাইজি কৰিছে আপোনালোকে দেখিছে চাগে নিউজ লাইফৰ যে কাষতে মেকডোনাল্ড মানে পৃথিৱীৰ আটাইতকৈ দামী যিটো আপোনাৰ খোৱাৰ যিটো চেইন হা মানে খোৱা চেইন হা সেই চেইনটোৰ ফ্ৰেঞ্চাইজি ডাঙৰ ফ্ৰেঞ্চাইজ এটা কৰিছে আপোনালোকে নিশ্চয় দেখিছে মই দূৰৰ পৰা দুদিন চাই গৈছো বাৰু সোমোৱা নাই সোমাবলৈ আৰু পাঁচ নম্বৰটো হ'ল গল্ডেন থ্ৰেড অফ আছাম বুলি এটা ব্ৰেণ্ড বনাইছে তেখেতে প্ৰডাকশনৰ এই আমাৰ হেৰি সূতাৰ কি কব মানে আমাৰ পাটৰ পাটৰ আৰু এৰি নেকি দুইটাই আছে নেকি গল্ডেন ট্ৰেড অফ আছাম গ'ল মানে তেখেতৰ আৰু ঢেৰ প্ৰপাৰ্টি আছে মই গোটেইখিনি গাই থাকিব খোজা নাই আৰু মাটিৰ হিচাপটো দি দিলেতো আপোনালোক আপোনালোকৰ ফ্লেট হৈ যাব ধামকে পৰি যাব এতিয়া যিমান মই যদি এতিয়া ফাইলকেইটা উলিয়াই দিয়ক তাৰপাছত তেখেতৰ বশিষ্ঠ ৰিয়েলটাৰ বুলি এটা কোম্পেনীৰ পুত্ৰ পুত্ৰৰ নামত চেয়াৰ তাৰোপৰি তেখেতৰ পুত্ৰৰ সোতৰটা কলিকতাৰ সোতৰটা কোম্পেনীৰ পুত্ৰৰ চেয়াৰ সোতৰটা কোম্পেনী হা মই গোটেইবিলাক দি দিম দৰকাৰ হ'লে চেয়াৰৰ গোটেই কাগজ পত্ৰই দি দিম মোৰ লগত পুৰা পুৰা ডকুমেণ্টেশ্যন আছে আপোনালোকে যদি বিচাৰে কোনোবাই যদি চেলেঞ্জ কৰে মই দি দিম হা তাৰপাছত সোতৰটা কোম্পানীৰ শ্বেয়াৰ পাছত বঙৰাত এটা ডাঙৰ কনষ্ট্ৰাকশ্যন চলি আছে তেখেতৰ সাতাইশ বিঘা মাতে নুমলী জলাহ বুলি নুমলী জলাহ বুলি এই এলেকাটোত বঙৰা বঙৰা জানে নহয় আপোনালোকে এই টিপুল আইটি নে কিবা এটা যে বনাই আছে যিহেতু হা ত বঙৰাত তেনেকুৱা কনষ্ট্ৰাকশ্যন এটা চলাই আছে আজিৰ দিনটোত মই বেছিকে ইয়াতকে নকওঁ বাকী সম্পত্তিৰ হিচাপবিলাক নামে বেনামে যিবিলাক আছে সেইবিলাকৰ কথা এতিয়া নকওঁ তেখেতৰ আহ তেখেতৰ মাতৃ আৰু তেখেতৰ শাহুৱেকৰ নামত থকা চেয়াৰবিলাক তাৰ পাছত আপোনাৰ মাতৃ আৰু শাহুৱেকৰ নামত থকা চেয়াৰবিলাক তাৰ পাছত মই আপোনালোকক আৰু এটা কথা কৈ দিওঁ আহ আৰু বহুত মানুহৰ নামত বেই নামত আছে যেনেকে ধানুকা বুলি মানুহ এজনৰ নামত আছে ৰঞ্জিত ভট্টাচাৰ্য বুলি মানুহ এজনৰ নামত আছে ভাস্কৰ শৰ্মাৰ নামত আছে পি এজনৰ নামত ওলোৱা প্ৰপাৰ্টি আছে কি কয় তাৰপিছত আদ্য চেনিটেৰী নেপকিনচ বুলিও এটা আছে এনেকুৱা ধৰণৰ তাৰপিছত এ আই ডি চিৰ মাটি আছে জে চি বি ইণ্ডাষ্ট্ৰিজৰ নামত এ আই ডি চিত এইবিলাক মই চব কথা কব খোজা নাই অ গোটেইবিলাক কব খোজা নাই আৰু যদি কব লাগে কম মানে মোক জোকাই থকাৰ কাৰণে কৈছো দেই মই সঁচাকে আপোনাৰ মঞ্চ আপোনাৰ কণ্ঠ